মুখত এমুকুৰা হাঁহি লৈ এজন মানুহ। স্কুটিৰ ওপৰতে মানুহজনে বিক্ৰী কৰিছে অসমীয়া কেলেণ্ডাৰ। নলবাৰী জিলাৰ টিহুৰ মথুৰাপুৰৰ অজয় শৰ্মাই পঞ্চম শ্ৰেণীৰ পৰাই কৰি আহিছে এই ব্যৱসায়। অসমীয়া নতুন বছৰৰ প্ৰাক্ষণত নলবাৰীৰ বিভিন্ন প্ৰান্তলৈ গৈ অজয় শৰ্মাই বিক্ৰী কৰে অসমীয়া কেলেণ্ডাৰসমূহ। মানুহে তেওঁক কেলেণ্ডাৰ মেন বুলিয়েই জানে। বিভিন্নজনে তেওঁৰ পৰা ক্ৰয় কৰিছে দত্ত বৰুৱা, পঞ্চৰতন ফাৰ্ম আদিৰ কেলেণ্ডাৰ। পূৰ্বে এখন চাইকেলেৰে নলবাৰীৰ অলিয়ে গলিয়ে কেলেণ্ডাৰ বিক্ৰী কৰিছিল তেওঁ। সময়ৰ লগে লগে এই ব্যৱসায়েৰে তেওঁ ক্ৰয় কৰিছে এখন স্কুটি। কিন্তু ব্যৱসায় একেই আছে। বছৰৰ অন্য সময়ত কিতাপৰ ব্যৱসায় কৰে অজয় শৰ্মাই। এই ব্যৱসায়েৰে তেওঁ নিজৰ লগতে পোহপাল দিছে নিজৰ পৰিয়ালটোক। নতুন বছৰৰ আৰম্ভণিৰ পূৰ্বে অজয় শৰ্মাৰ পৰা নতুন কেলেণ্ডাৰ ক্ৰয় কৰিবলৈ ৰৈ থাকে মানুহ। অজয় শৰ্মা, মথুৰাপুৰৰ পৰা কৰিছো, মই ব্যৱসায় কৰিছো। নতুন লাগে আৰু, কেলেণ্ডাৰ বেচিব পাৰো আৰু। এটা বহাগ যিহেতু আহিল, নতুন বছৰ আহিল, গতিকে কেলেণ্ডাৰ সবেই কিনিব আহিছে। এতিয়া সকলোকে কম মাৰ্জিনত দিব পাৰিলে বহুত ভাল আৰু। এই অঞ্চলৰ বাকী ৰাইজক কি কি কোম্পানী কেলেণ্ডাৰ আছে? দত্ত বৰুৱা, পঞ্চৰতন ফাৰ্ম, হাউলি, এইখন কেলেণ্ডাৰ আহি বিক্ৰী কৰোঁ। পঞ্চৰতন ফাৰ্ম, হাউলি ব্যৱসায় কৰে। অন্য চিজনত আপোনাৰ সেই কিতাপ বিক্ৰী কৰোঁ, কিতাপ ব্যৱসায় কৰোঁ। ঘৰ ক'ত আছিলে? মথুৰাপুৰ টিহু। তেতিয়া আছিল আপোনাৰ ভাঙা চাইকেল এখন আছিল, আৰু এই এখন মনা আছিল কমৰেড দিন কলিতাৰ নিচিনা। এতিয়া বাইক স্কুটি এখন লৈছোঁ এই ব্যৱসায় কৰি কৰি। সেয়ে মোৰ ইমানখিনি। মোৰ ঘৰত মা আৰু দেউতা আছে, আৰু তেওঁলোকে বেছিকৈ আমাৰ এই বৰপেটা ডিষ্ট্ৰিক্টত পঞ্চৰতন বিচাৰে, আৰু আমাৰ নলবাৰী ডিষ্ট্ৰিক্টত দত্ত বৰুৱা বিচাৰে। ইমানখিনি মই নলবাৰী ডিষ্ট্ৰিক্টৰ সকলো হৈ যাওঁ কেলেণ্ডাৰ ব্যৱসায় বুলি চিনি পাওঁ।